Hello viewers, what's up and welcome back to my kitchen. কেনে কো লাগিছে মই জাস্ট দেমালি কৈছো মই আছো বৰ্তমান জোহাটৰ প্ৰথমটো মডুলা কিচেনৰ শ্ৰমণ আৰু যিটো ওপেনিং কৰা হৈছে তৰাজানৰ যিটো অজন্তা বাইপাছৰ ইণ্ডিয়ান অইলৰ পেট্ৰল পাম্প তাৰ ঠিক সন্মুখতে আৰু ইয়াৰ লগতে তেওঁলোকৰ যিখিনি কণ্টেক্ট নাম্বাৰ আৰু গুগল লোকেশ্যন সকলোখিনি মই ডেছক্ৰিপশ্যন দি দিম আৰু এই শ্ৰমণৰ নামটো হৈছে নিৰজ এণ্টাৰপ্ৰাইজ আৰু ইয়াত মেইনলি তেওঁলোকে কুচিনা ব্ৰেণ্ডৰ ডিল কৰি আছে আৰু ইয়াত মই দেখা মাজি কেনেকুৱা ধৰণৰ মডুলা কিচেন আছে তেওঁলোকে আৰু কি কি সামগ্ৰী ডিল কৰি আছে এইটো হৈছে শ্ৰমণটো আৰু শ্ৰমণটোৰ ভিতৰত সোমাই পেলাই ফাৰ্ষ্ট মই এটা ইয়াৰে ৱাক আৰাউণ্ড দেখাই ল'ম মই আপোনাক দেখাম তেওঁলোকে মডুলা কিচেনৰ দামবিলাক কেনেকুৱা ডিজাইন কি কি আছে আৰু মোৰ লগত আছে দাদা দাদা আপোনাৰ নামটো হয় মোৰ নাম অনুপম বৰা আৰু আপোনালোকে মেইনলি কি কি ডিল কৰি আছে ইয়াত ইয়াত আপোনাৰ আমাৰ মেইনলি কিচেন মডুলা কিচেনৰ কাম কৰা হয় কুচিনাৰ আৰু ইয়াত আমাৰ কিচেনৰ বিগ আৰু স্মল এপ্লিয়েন্সো পোৱা যায় চিমনি পুটিজি আপোনাৰ কুকটপ গ্লোভছ মিক্সি ইনবিল্ট অভেন আৰু মেইন আৰু আপোনালোকেতো মেইনলি কমপ্লিট মডুলা কিচেনৰ অল এভ্ৰিথিং চলিউশ্যন দিয়ে আৰু ফাৰ্ষ্ট মডুলাৰ ডিছপ্লে কৰি থোৱা আছে ইয়াত মডুলাৰ কিটচেন সেইটো বিষয়ে অলপ দেখাব নি হেৰ ষ্টেণ্ডাৰ্ড মডুলাৰ কিটচেন হয় কুচিনাৰ ইয়াত আপোনাৰ এইটো লেমিনেট পেষ্টিং হৈ আছে প্লাইবৰ্ড প্লাছ আপোনাৰ ইয়াত এইটো টল ইউনিট হয় ইয়াত চেল্ফ থাকিব চেল্ফটো ফল্ডেবল হয় আপুনি উঠাব পাৰিব চিংকৰ তলত এটা কেবিনেট পাব তাত আপোনাৰ অটো ক্লোজিং ৱেষ্টবিন পাব ডি টি ষ্টেণ্ড পাব কৰ্ণাৰ পাব আপুনি কৰ্ণাৰত আপোনাৰ এইটো ব্লাইণ্ড কৰ্ণাৰ হয় এইটো ওলাই আহিব এইটো আপোনাৰ ওলাই আহে পিন কৰ্ণাৰ বুলি কয়তো এইটো ওলাই আহে আপোনাৰ এইবোৰ আপোনাৰ কেবিনেটত আপোনাৰ চেল্ফ থাকিব ফল্ডেবল চেল্ফ হয় আৰু এইটো খুলি চাইছোঁ হয় এইটো কেটলাৰী চেট হয় এইবিলাক বস্তু আপোনাৰ কিমান বছৰ ৱাৰেণ্টি আছে আৰু আপোনাৰ চাৰ্ভিচবিলাক কেনেকুৱা ধৰণে হয় আপুনি বুক কৰি দিয়াৰ পিছত আপোনাৰ কিচেন এটা আপুনি যেতিয়া বুক কৰিব তাৰ আপোনাৰ 30 to 45 days ভিতৰত আপোনাৰ কিচেনটো আহি পা আপোনাৰ পাই যায় আৰু ইনষ্টলেশ্যন আপোনালোকৰ ফালৰ পৰা কৰি দিয়ে হয় আমাৰ ফালৰ পৰা সেইটো ফ্ৰী হয়নে নে পেইড হয় ফ্ৰী হয় আৰু আপোনাৰ পে'মেণ্টৰ কথা কওঁ আপোনাৰ পে'মেণ্টটো হয় আপোনাৰ আমাৰ ইয়াত তিনিটা মানে EMI পোৱালি আপোনাৰ তিনিটা EMI পাই যায় আপোনাৰ ফাৰ্ষ্ট আপুনি যেতিয়া বুকিং কৰিব তেতিয়া 50% পে' কৰিব লাগে আৰু প্লাছ যেতিয়া আপোনাৰ আপোনাৰ বস্তুখিনি আহি পাবহি আপোনাৰ ঘৰ তেতিয়া আপোনাৰ 40% দিব লাগে আৰু কাম ফিনিছ হোৱাৰ পিছত আপুনি 10% দিব লাগে আৰু ইয়াৰ লগতে আপোনালোকৰ ডিজাইন আৰু কেইবাটাও ইয়াত দেখিছোঁ মই আগফালে সেইটো ডিজাইন দেখাই দিয়কচোন কেনেকুৱা হয় এইটো আমাৰ ষ্টেণ্ডাৰ্ড কিটচেন হয় মানে আপোনালোকৰ মানে কেইটা টাইপৰ কিটচেন আছে আপোনালোকৰ তিনিটা ডিছপ্লে কৰি থোৱা আছে কিটচেন এইটো অলপ প্ৰিমিয়াম কোৱালিটি হয় ইয়াত এইটো একটালিক হয় ইয়াত যিটো মেটেৰিয়েল লাগি আছে সেইটো একটালিক হয় একটালিক হয় প্লাছ ইয়াত আপোনাৰ এইটো চফ্ট ক্লোজ পাব এইটো টেণ্ডেম দুৱাই হয় আৰু এইটো এইটো গ্ৰেনাইট নি এইটো গ্ৰেনাইট নহয় এইটো কোৰিয়ান চিট হয় কোৰিয়ান চিট হয় হয় আৰু প্লাছ এইটো বটল প্লাগ আছে এইটো স্পাইচ চেক বটল প্লাগ আৰু ইয়াৰ যিটো কৰ্ণাৰ কাৰ্ডাল পাব এইটো এল কৰ্ণাৰ্ট আৰু এইটো কৰ্ণাৰ কাৰ্ডাল এল কৰ্ণাৰ্ট বহে এইটো এনেকৈ ৰটেট হৈ থাকিব ৰটেট হয় মানে কমপ্লিট ৰটেট হ'বনে কমপ্লিট ৰটেট হয় আৰু ওপৰ যিকেইটা এতিয়া চাইছোঁ খুলি পেলাই হয়
এটো ইয়াৰ লগত ইনক্লুড আছে নে বেলেগকে হয় হয় ইয়াৰ লগত কমপ্লিট ইনক্লুড আছে ইয়াতে ইয়াৰ লগত ইনক্লুড হৈ আছে এটো কিচেনৰ আপোনাৰ টল ইন ইউনিটো পাব এনে কৰে ৰেক পাব আপোনাৰ কিচেন আছে এটো আপোনাৰ লেটাৰ ক্লাছ হয় এটো আইৰন কিচেন হয় এটোটা এল শেপৰ কিচেন হয় এটো আপোনাৰ আইৰন কিচেন হয় ইয়াৰ আপোনাৰ একি বাজু ইয়াৰ যিটো কৰ্ণাৰ আপোনাৰ টাই কৰ্ণাৰ আপোনাৰ যিটো এক্সেছৰিজ লাগি আছে এটো আপোনাৰ মেজিক কৰ্ণাৰ বুলি কয় এটো আপুনি যিখন ব্লাইণ্ড স্পেচ পাই আছে সেই স্পেচখন আপুনি ধুনীয়াকৈ ইউটিলাইজ কৰিব পাৰে আৰু ইয়াৰ কষ্টিংটো কিমান হয় ইয়াৰ কষ্টিংটো আপোনাৰ এইটো মেটেৰিয়েলত আপোনাৰ 5,500 এইখন আপোনাৰ গ্ৰছিয়ে হয় লেমিনেটৰ এইখন আপোনাৰ একৰাইলিকৰ হয় এইখন একৰাইলিক হয় আৰু তোমাৰ মেটেৰিয়েলটো লৈ দামবিলাক বেলেগ বেলেগ হয় মেটেৰিয়েলবিলাক দামটো বেলেগ বেলেগ হয় আৰু এইখন আপোনাৰ গ্ৰাফিক্স মাইলো কষ্টিংটো অলপ বেলেগ ধৰক এই কোনোবা কাষ্টমাৰে ডিজাইন বিচাৰে তেতিয়া ডিজাইন পাব নাই কাষ্টমাইজ ডিজাইন পাব হয় এইটো কি হয় কুচিনাৰ এইটো আপোনাৰ ডিছৱাশ্বাৰ হয় কুচিনাৰ এইটো খুলি দেখাব নেকি হয় এইটো মই খুলি দেখাইছোঁ মানে গম পাইছে আপুনি যেতিয়া বাচন ধুবলৈ হ'ব বাচনখিনি ইয়াত ভৰাই পেলাই যেতিয়া দি দিব এইটো ফুল্লি অট'মেটিক হয় অট'মেটিক ইয়াত মানে গোটেই ডিছখিনি ৱাছ কৰি পেলাই এয়া কমপ্লিট ক্লিন কৰি দিব হয় হয় ইয়াত দুটা ইনবিল্ট অ'ভেনো আছে কুচিনাৰ এটা ডেজো আৰু এটা আছে আপোনাৰ ইমপ্ৰেছ বুলি দুটা ইনবিল্ট অ'ভেন আছে দামবিলাক কিমান কিমান হয় এইবিলাকৰ ইয়াৰ দামবিলাক আপোনাৰ এইটোৰ দাম হৈছে আপোনাৰ 42,990 আৰু এইটোৰ দাম হৈছিলে আপোনাৰ চাই দিছোঁ আপোনাৰ 39,990 ডিছকাউণ্ট হ'ব এইটো মই MRP কৈছোঁ ইয়াত আপোনাৰ চিমনি কি কি মানে এভেইলেবল আছে আৰু দামবিলাক কেনেকুৱা অলপ জনাই দিবচোন হয় আমাৰ ইয়াত আপোনাৰ 4টা এটা ডিছপ্লে কৰি থোৱা আছে আৰু মডেল আছে আমাৰ এইটো হ'ল আপোনাৰ কুচিনা এক্সট্ৰা এক্সেল ইয়াৰ আপোনাৰ ইয়াত আপোনাৰ আয়ত্ব ক্লিন হয় ইণ্টেলিজেণ্ট অট' ক্লিন ইয়াত আপোনাৰ ক্লিন কৰিব দৰকাৰ নাই 12 ঘণ্টা মই নিজে ক্লিন কৰি থাকিব এইটো মানে অন কৰি থৈ দিলে হ'ব তাত নিজে ক্লিন কৰি থাকিব যেতিয়া 12 ঘণ্টা হ'ব তেতিয়া আপোনাৰ আজি 4 ঘণ্টা চলি আছে কাইলৈ 4 ঘণ্টা 8 ঘণ্টা তাতকৈ 12 ঘণ্টা হৈ যোৱাৰ লগে লগে অট' ক্লিন হৈ যাব এই আই বুটামটো আপোনাক ইণ্ডিকেট কৰি থাকিব হয় আৰু কিমানমান দাম হয় এইটো ইয়াৰ আপোনাৰ দাম হ'ল আপোনাৰ 38,990 আৰু নেক্সট এইটো দেখাইছোঁ এইটো কুচিনা ডিজাইৰ ডিছকাউণ্ট হ'ব কুচিনা ডিজাইৰ লিখা আছে এইটো মডেলৰ দাম কিমান এইটো আপোনাৰ 3 ফুটৰ হয় এইটো 3 ফুটৰ হয় ডিজাইৰ ইয়াত আপোনাৰ ৱেভ চেন্সৰ পাব টাচ আৰু ৱেভ দুটা পাব ইয়াত কিন্তু আপোনাৰ আচ্ছা এইটো এনেকৈ চুই দিয়াৰ লগে লগে এইটো অন হৈ গৈ যাব এইটো টাচ কৰিব নালাগে দেখা পাইছে এইটো দূৰৰ পৰা এনেকৈ কোৱাৰ লগে লগে এইটো ষ্টাৰ্ট অন অফ হ'ব আৰু দামটো কিমান হয় এইটো আপোনাৰ কেতিয়াবা হাত লেতেৰা হৈ থাকিব পাৰে তেতিয়া টাচ নকৰিলে হ'ব এইটো আপোনাৰ আহিব ইয়াৰ আপোনাৰ 2 ফুটীয়াও আছে 8 ফুটীয়াও আছে 3 ফুটীয়াও আছে এই 3 ফুটীয়াটো আহিব আপোনাৰ 33,990 আৰু এইটো আপোনাৰ ডিছকাউণ্ট হ'ব হয় ডিছকাউণ্ট হ'ব মাতি গৈ আছোঁ মই আৰু এইটো হৈছে আপোনাৰ কুচিনা ভেগা মডেল লিখা আছে ইয়াত ভেগা এইটো ভেগা 75 মানে আপোনাৰ 8 ফুটৰ হয় 8 ফুটৰ ইয়াৰ 3 ফুটৰ আছে এই 8 ফুটৰটোৰ দাম হৈছে আপোনাৰ 26,990 এইটোতো আপোনাৰ টাচ ৱেব চেন্সৰ আছে টাচ আৰু ৱেব এইটো দুইটা আছে অট' ক্লিন হ'ব হয় এইটো ফ্লুয়েণ্টাইন ডিএলএক্স হয় এইটো 2 ফুটৰ হয় এইটো আই অট' ক্লিনৰ হয় ইয়াৰ দামটো আপোনাৰ আহি আছে 32,990 আৰু আপোনাৰ এইখিনি আছে এইটো এলিজা ডিএলএক্স আছে এটা যেতিয়া সাকশন কৰে অন কৰে এইখন আপোনাৰ ভিতৰলৈ সোমাই যায় এইটো খুলি দেখাব নি এবাৰ এনেকৈ আপোনাৰ ভিতৰলৈ সোমাই গুচি যায় অঁ দেখা পাইছে এইটো ভিতৰলৈ সোমাই গৈছে গ'ল আৰু এনেই আপোনাৰ কমপ্লিট বন্ধ হৈ থাকে বস্তুটো আৰু ইয়াতে আপোনাৰ লাইটৰ চুইচটো আছে এইটো চুইচটো টিপাৰ লগে লগে এই লাইটটো জ্বলি গ'ল ইয়াৰ প্ৰাইচটো হৈছে 42,990 42,990 আৰু এটা এইটো আছে আমাৰ ডিছপ্লে কৰি থোৱা এইটো আইৰন চিমনি হয় ইজলি ডিএলএক্স এইটো আপোনাৰ আইৰন কিচেনতহে হৈছে ইয়াৰ প্ৰাইচটো হৈছে 60,990 এইপিনে আপুনি দুইপিনৰ পৰা আপুনি কণ্ট্ৰল কৰিব পাৰিব এইটো চাইডৰ পৰা পাই কণ্ট্ৰল কৰিব ইটো চাইডৰ পৰা পাই কণ্ট্ৰল কৰিব দুইপিনে আপোনাৰ কণ্ট্ৰল কৰিব আছে
আৰু মই নেক্সট ইয়া হোপবিলাকৰ বিষয়ে জানিব বিচাৰিছোঁ, দামবিলাক কেনেকুৱা, কি কি আছে ফেচিলিটি? হয়, এইটো কুচিনা ভাৰ্জিনিয়া হয় আপোনাৰ, ঠিক আপোনাৰ ইয়াত আপোনাৰ তিনি চাৰিটা বাৰ্ণাৰ আছে। এইটো আপোনাৰ প্ৰাইচটো আহি যায় আপোনাৰ 15,990। অট'মেটিক হয় আপোনাৰ, এইটো আপোনাৰ পুচ কৰি দিলে হয়। এইটো আপোনাৰ তিনিটা বাৰ্ণাৰ আছে, আমেৰিকা মডেলৰ হয়। দামটো কিমান হয়? তিনিটা বাৰ্ণাৰ আছে ইয়াত 22,990। 22,990 টকা। আৰু নেক্সট এইটো দেখাইছোঁ, এইটো ইয়াত চাৰিটা বাৰ্ণাৰ আছে আৰু এইটো ফুল্লি অট'মেটিকে হয়। এইটো প্ৰেছ কৰাৰ লগে লগে আপোনাৰ ইয়াত কাৰেণ্ট ইলেক্ট্ৰিকটো মাৰিব। হয় হয়। আৰু এইটোৰ দামটো কিমান হয়? এইটো 19,990। 19,990 টকা। এইটো ভাৰ্জিনিয়া মডেলৰ হয় আৰু এইটো কুকাৰ প্ৰেষ্টিজৰ হয়। এইটোৰ দামটো 1700 টকা। হয় হয়। আৰু লাষ্ট আৰু এটা আছে, এইটো এইটোৰ দাম আপোনাৰ 22,990 টকা হয়। এইটো ৰুচিতা মডেলৰ হয়, এইটো ইয়াত 4 বাৰ্ণাৰ হয়। এইটো অটোমেটিক নহয় নেকি? অটোমেটিক হয়। অটোমেটিক হয়, হোষ্টটো অটোমেটিকে হয় আপোনাৰ। আৰু আপোনাৰ কুকটপ কিটা? কুকটপ আছে আমাৰ, এইটো এইটো 4 বাৰ্ণাৰ কুকটপ হয়। এইটোৰ দাম কিমান হয়? এইটোৰ দাম আপোনাৰ 8,000। এইবোৰ আপোনাৰ MRP কৈ আছোঁ দেই, এইবোৰ মই আপোনাৰ ডিছকাউণ্ট হ'ব। ইয়াত আপোনাৰ এইটো 4 বাৰ্ণাৰ কুকটপ আছে। এইটোৰ দাম কিমান হয়? এইটোৰ দাম আপোনাৰ MRP 5,000 টকা। এইটো আছে আপোনাৰ 4 বাৰ্ণাৰ বিগ, অলপ ডাঙৰ চাইজ সেইটোতীয়া। ইয়াৰ আপোনাৰ প্ৰাইচটো আহি যাব 6,490। আমাৰ ইয়াত আপোনাৰ ষ্টীলৰ কুকটপো পাব, ইয়াৰ প্ৰাইচটো আহিব আপোনাৰ 3,399 টকাত, ডিছকাউণ্ট পাব। আমাৰ ইয়াত মিক্সিৰ ষ্টাৰ্টিং আপোনাৰ 3,500 পৰা ষ্টাৰ্ট হৈছে MRP। আপোনাৰ ডিছকাউণ্ট পাব, প্লাছ ইণ্ডাকশ্যন পাব। এই ইণ্ডাকশ্যনবিলাকৰ দামবিলাক কেনেকুৱা? ইণ্ডাকশ্যনৰ দাম আপোনাৰ, এইখনৰ দাম আপোনাৰ 3,999 টকা, এইখনৰ দাম আপোনাৰ 3,090 টকা, আৰু এইখনৰ দাম আপোনাৰ 4,199 টকা। এইটো এক ব্ৰইলাৰ হয়? এইটো এক ব্ৰইলাৰ হয়। এইখনৰ দাম আপোনাৰ 1,299 টকা। 1,299 টকা হয়, ডিছকাউণ্ট পাব। চ' এইটো ভিডিঅ'ত আপুনি কুচিনাৰ মডুলাৰ কিটচেনৰ বিষয়ে সকলো কথা গম পালে। তেওঁলোকে মডুলাৰ কিটচেনৰ লগতে কমপ্লিট মডুলাৰ ৱাৰ্ডৰোবো কাম কৰি আছে, আৰু এইখনেই আছে তেওঁলোকৰ কেটলগখন। আৰু এই কেটলগতে ভেৰাইটিজ ডিজাইন ইয়াত দি থোৱা আছে, আৰু আপুনি যদি কাষ্টমাইজ ডিজাইনো দেখায় তেওঁলোকৰ, আপোনাৰ ডিজাইন মতে তেওঁলোকে বনাই দিব। আৰু ইয়াত দুটামান চেম্পুল মই দেখাই দিছোঁ, আৰু বৰ্তমানলৈকে তেওঁলোকৰ কোনো ইয়াত ডিছপ্লে কৰা নাই। কমপ্লিট কেটলগৰ পৰাই কামখিনি কৰি আছে ৱাৰ্ডৰোবৰ, আৰু অতি সোনকালে তেওঁলোকৰ ডিছপ্লে ইউনিট ইয়াতে খোলা হ'ব ইয়াৰ ওচৰতে। আৰু যেতিয়া খোলা হ'ব তেওঁলোকক মই ইয়ালৈ আহি পেলাই দেখাম ডিছপ্লে ইউনিটটো। চ' এইটোৱে আছিলে আজিৰ ভিডিঅ'। যদি আপুনি মোৰ ভিডিঅ' চাই পেলাই ইয়ালৈ আহিছে, আপোনাৰ কাৰণে আপ টু 15% ডিছকাউণ্ট আছে। আৰু যদি আপুনি ভিডিঅ' চাই পেলাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এনেকুৱা ধৰণৰ ভিডিঅ' আগলৈ চাবৰ কাৰণে। গতিকে নতুন এটা ভিডিঅ' পুনৰ লগ পোৱাৰ কাৰণে আজিলৈ বাই বাই। জয় অসম, #ব্ৰকট।